উপায়ুক্ত সকলৰ বাবেহে বুলে চৰকাৰখনক জনতাই সমালোচনা কৰিছে। এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। কথাটো সঁচানে দুখ কাৰ, চৰকাৰখনৰ নে উপায়ুক্ত সকলৰ? উন্নয়নৰ নামত এফালৰ পৰা ইমান দিনে গাত পথ খান্দি তহিলং কৰিছিল ঠিকাদাৰ আৰু কোম্পানীবোৰে। পানীৰ পাইপ, বিদ্যুতৰ তাঁৰ, গেছৰ পাইপ, টেলিকমৰ কেবুল পোতাৰ নামত একেটা পথকে বাৰে বাৰে খন্দা হৈছে। গুৱাহাটীৰ জুৰুত, গীতানগৰ, শিলপুখুৰী, কাহিলিপাৰা, বেলতলা, মেগজিন, ভেটাপাৰা, গণেশগুৰি, হাতীগাঁও, বাৰোৱাৰী, গান্ধীবস্তিৰ পথ, উপপথত এই সমস্যাই ব্যাপক ৰূপ ধাৰণ কৰি আছে। এটা ভাল পথ মুহূৰ্তৰ ভিতৰতে খান্দি তাৰ ইটা মাটি শিল কাষত দম বান্ধি ৰখাই দিনৰ পাছত দিন সেই বাটবোৰ তেনেদৰে ৰখাই থোৱাৰ উদাহৰণ হয়তো মুখ্যমন্ত্ৰীয়েও দেখিছে। দুজন লোকে প্ৰাণ হেৰুওৱাৰ আগলৈকে সেই কামবোৰক তেনেই সাধাৰণ বুলি প্ৰশাসনৰ লোকসকলে গা এৰা দিছিল। তাৰ পাছত হকে বিহকে খন্দা সেই গাঁতবোৰৰ কথা সামাজিক মাধ্যমত ব্যাপকৰূপে চৰ্চা লাভ কৰিছিল। গুৱাহাটী মহানগৰীত এনে গাঁতৰ সংখ্যা কেইবা সহস্ৰাধিক হ'ব। উন্নয়ন বা আন স্বাৰ্থত খন্দা সেই গাঁতবোৰৰ ক্ষেত্ৰত ল'ব লগা সাৱধানতা ঠিকাদাৰে নোলোৱা বুলি এতিয়া দুখ জাপি দি মুখ্যমন্ত্ৰীৰ তৎপৰতাত মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। ৰাইজে চৰকাৰক জগৰীয়া কৰাৰ পাছত মুখ্যমন্ত্ৰীয়ে এই গাঁতবোৰ পুতিবলৈ কঠোৰ নিৰ্দেশ দিছে। যিবোৰ গাঁত পোতা সম্ভৱ নহয় বা কাম বাকী আছে সেইবোৰ গাঁতত বাঁহৰ বেৰিকেড, ৰঙা কাপোৰ আঁৰি দিবলৈ নিৰ্দেশ দিছে। এইধৰণে গাঁতবোৰ খান্দিবলৈ কোনে অনুমতি প্ৰদান কৰে? সংশ্লিষ্ট কোম্পানী বা ঠিকাদাৰে গাঁতবোৰ পুতি পথবোৰ পুনৰ নিৰ্মাণ কৰাৰ বাবে কাৰ ওচৰত দায়বদ্ধশীল? জাইকাৰ পানীৰ পাইপৰ সংযোগ দিয়াৰ নামত পদূলিয়ে পদূলিয়ে খন্দা গাঁতবোৰ কিয় ভালকৈ পোতা নহয় বা পথবোৰ পূৰ্বৰ দৰে মেৰামতি নকৰে? গুৱাহাটী উন্নয়নৰ দায়িত্বত এগৰাকী মন্ত্ৰী আছে, গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ আছে। সেইসকলে কি ইমান দিনে চকু হাতত লৈ ঘূৰা ফুৰা কৰিছে নেকি গুৱাহাটীত? গাঁতবোৰক লৈ তীব্ৰ অসন্তুষ্টি সামাজিক মাধ্যমত লেখাৰ পাছত সংবাদ মাধ্যমত সেই খবৰবোৰে ব্যাপক চৰ্চা লাভ কৰাৰ পাছত মুখ্যমন্ত্ৰীয়ে কেৱল দাঁত কৰচি উপায়ুক্তক দাবী ধমকি দিলেই নহ'ব। মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰেই ডিচিসকলৰ বাবে তেওঁ পাব্লিকৰ সমালোচনাৰ সন্মুখীন হ'ব লগা হৈছে বুলি দৰ্শোৱা যুক্তিও অযুক্তিকৰ। নিৰ্বাচিত এখন চৰকাৰে যদি জনসাধাৰণৰ এই নিৰাপত্তাৰ দিশবোৰেই সুনিশ্চিত কৰিব নোৱাৰে তেনেহলে তেওঁলোকো সেই বিফলতাৰ বাবে দায়ী।